ফ্ৰেণ্ডছ মোৰ চেনেললৈ বহুত বহুত স্বাগতম জনাইছোঁ। মই আহি আহি পাই গ'লোহি স্বৰ্গদেউ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰ। এতিয়া আমি ভিতৰলৈ যাম আৰু সকলো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। আৰু মিউজিয়াম আছে ভিতৰত আৰু বহুত ধুনীয়া ধুনীয়া জেগা আছে, বহুত শান্তি এটা পৰিৱেশ, বহুত ধুনীয়া পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এইখনে হৈছে গেটখন, চাওক কিমান ডাঙৰ। আৰু এয়া ফাৰ্ষ্ট টিকেট কাউণ্টাৰ। টিকেট দুটা দিব, টিকেট দিব দুজন টোটেল 50 ৰুপিজ ল'লে দুজন মানুহ আৰু এখন বাইক আছে, পাৰ্কিঙো লৈছে, পাৰ্কিঙৰ সৈতে মিলাই টোটেল 50 ৰুপিজ। এণ্ট্ৰি হৈ গ'লোঁ, মোৰ বেক চাইড দেখিছে এখন গেটখন, এখন গেট, এখন গেটৰ দিয়ে আহিলোঁ আৰু এতিয়া ভিতৰত এণ্ট্ৰি হ'ল। ব'লক যাওঁ বোলে চুকাফা প্ৰতিমূৰ্তি ব'লক ফটো। আৰু এয়া চুকাফাৰ স্মৃতি আপোনাৰ মূৰ্তি। ব'লক এতিয়া যাওঁ মূৰ্তিৰ ওচৰলৈ, ওচৰৰ পৰা দেখাম। এয়া দেখিছে স্বৰ্গদেউ চাউলুং চুকাফা স্মৃতি সৌদ। আৰু এতিয়া আমি এতিয়া চাউলুং চুকাফা প্ৰতিমূৰ্তি ওচৰলৈ ব'লক। ইয়াতে চাইনবোৰ্ড মাৰি থোৱা আছে, অনুগ্ৰহ কৰি ইয়াত জোতা চেণ্ডেল খুলিব, ইয়াত জোতা চেণ্ডেল খুলি যাব লাগিব। আৰু এয়া মই খুলি ল'লোঁ, খুলি ইয়াৰ ওপৰলৈ যাম এতিয়া। এইজনে আছিল অসমৰ ফাৰ্ষ্ট কিং, আমাৰ অসমৰ প্ৰথম ৰজা আছিল। ব'লক এতিয়া ওপৰলৈ গৈ থাকোঁ, চাওক বহুত ওখ আছে প্ৰতিমূৰ্তিভাগ। কিমান ধুনীয়া আৰু কিমান ক্লিন কৰি ৰাখিছে। এয়া হৈছে মিউজিয়াম, আমি এতিয়া মিউজিয়ামলৈ যাম। আকৌ এইফালে জোতা চেণ্ডেল খুলি থৈ গৈছিলোঁ, এয়া পিন্ধি আমি মিউজিয়াম যাম। আৰু এই পুখুৰীটোত চাওক এখন ব্ৰিজ বনাই থৈছে বাঁহৰে, দলং হাকো, চাওক এইখন কিমান ধুনীয়া লাগিছে। এতিয়া গৈ আছোঁ মিউজিয়াম, আৰু মিউজিয়ামৰ ভিতৰত এলাউড নাই মোবাইল কেমেৰা, আৰু দেখুৱাব পাৰিলে দেখুৱাম। দেখিছে বেক চাইডে মিউজিয়াম, গৈ আছোঁ তালে মিউজিয়ামলৈ। আৰু এইকেইটা চাওক টোপ হয়, আগতে শত্ৰুক এইকেইটাই আক্ৰমণ কৰিছিল। দুফালে দুটা ৰখা হৈছে, বহুত পুৰণি দিনৰ। নো মাক্স নো এণ্ট্ৰি, চ' পিন্ধি ল'লোঁ। মিউজিয়ামৰ ভিতৰৰ পৰা ওলালোঁ, এতিয়া গৈ আছোঁ নেক্সট কটেজকেইটা চাবলৈ। ব'লক
মোবাইল গেটতে থৈ যাবলগীয়া হল। এতিয়া মিউজিয়াম পৰা ওলাই আহিলোঁ, দেখুৱাব নোৱাৰিলোঁ কাৰণ তাত মোবাইল এলাউড নাই। বহুত ধুনীয়া ধুনীয়া আগৰ পুৰণা বস্তু ৰাখিছে আৰু আমাৰ জাতিৰ সাজ পোছাক বাদ্যযন্ত্ৰ সকলো সংগ্ৰহ কৰি ৰাখিছে পুৰণা। এতিয়া গৈ আছোঁ কটেজ কিটালে, ব্ৰিজ বাঁহৰ। দেখিলে চাউলুং চুকাফা দেৱৰ টি। এতিয়া ইয়াৰ পৰা বিদায় লৈছোঁ। মিউজিয়ামটো দেখাব নোৱাৰিলোঁ, বহুত দুখৰ কথা। তাত বহুত ধুনীয়া ধুনীয়া সংৰক্ষণ কৰি থৈছে, বহুত পুৰণি আহোম যুগৰ বস্তু আৰু আমাৰ অসমৰ কালচাৰৰ টি জনগোষ্ঠী সকলো তাত দেখুওৱা হৈছে। আপোনালোকো আহিব পাৰে, বহুত ধুনীয়াকৈ সজাই সংৰক্ষণ কৰি ৰাখিছে বস্তুবিলাক আহোম যুগৰ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। অ'কে, বাই বাই। এইটো হৈছে অডিটৰিয়াম, বনাই আছে বৰ্তমান, হোৱাগৈ নাই, সেইকাৰণে সোমাব নোসোমালোঁ। কাম লাগি আছে, বহুত কাম বাকী আছে।